এখন পৃথক খালিস্থানী দেশৰ পোষকতা কৰা গুৰ পটৱন সিং পান্নুনে বহুবাৰ শিৰোনাম দখল কৰিছে সংবাদ শিৰোনাম তেওঁ বহুবাৰ দখল কৰিছে কাৰণ বিভিন্ন সময়ত তেওঁ ভাৰতবৰ্ষৰ ৰাজনৈতিক নেতাসকলৰ বিৰুদ্ধে মন্তব্য কৰিছে হুংকাৰ দিছে হত্যা কৰাৰ আৰু অন্য ধৰণেও হুংকাৰ দিয়া পৰিলক্ষিত হৈছিল কিন্তু এইবাৰ তেওঁ শিৰোনাম সংবাদ শিৰোনাম দখল কৰিছে কাৰণ তেওঁক হত্যাৰ চেষ্টা কৰা হৈছে নিউয়ৰ্ক চিটিত মার্কিন যুক্তরাষ্ট্রের নিউ ইয়র্কত তেওঁক হত্যাৰ চেষ্টা কৰা হৈছে আৰু তেওঁক হত্যাৰ চেষ্টা কৰিছে হত্যা কৰিবলৈ চেষ্টা কৰিছে ভাৰতবৰ্ষৰ চোৰাংচোৱা প্ৰতিষ্ঠানে এই অভিযোগ মার্কিন যুক্তরাষ্ট্রের মার্কিন প্রশাসনৰ মার্কিন যুক্তরাষ্ট্রের যি ন্যায় বিভাগ আছে সেই ন্যায় বিভাগে এখন প্রেছ ৰিলিজ প্ৰকাশ কৰি এই অভিযোগ উত্থাপন কৰিছে যিখন প্রেছ বিজ্ঞপ্তি সেই বিজ্ঞপ্তির স্পষ্ট রূপত উল্লেখ কৰা আছে যিজন ভাৰতীয় এজেণ্ট যিজন ভাৰতীয় চোৰাংচোৱা প্ৰতিষ্ঠানৰ যিজন এজেণ্ট তেওঁক উল্লেখ কৰা হৈছে চি চি ওৱান বুলি এক কোড নেমত তেওঁক উল্লেখ কৰা হৈছে আৰু তেওঁ নিখিল গুপ্তা নামৰ আন এজন ব্যক্তিক এই কামৰ দায়িত্ব দিছিলে আৰু নিখিল গুপ্তা নামৰ সেই ব্যক্তিজনে হত্যাকাৰীক সৈতে ইতিমধ্যে চুক্তিবদ্ধ হৈছিল হত্যাকাৰীক $1,00,000 দিয়াৰ তেওঁ প্ৰতিশ্ৰুতি দিছিলে আৰু $1,00,000ৰ বিনিময়ত পন্নুনক হত্যা কৰাৰ চিন্তা চৰ্চা কৰা হৈছিল কিন্তু এই হত্যাকাৰীগৰাকী ওলাল মার্কিন যুক্তরাষ্ট্রের গুপ্তচৰ আৰু তেতিয়াই সকলো কথা পোহৰলৈ আহিল আৰু মার্কিন যুক্তরাষ্ট্রই অবকাশ পালে ভাৰতৰ বিৰুদ্ধে এক অভিযোগ উত্থাপন কৰিবলৈ নিখিল গুপ্তাক ইতিমধ্যে চেক ৰিপাব্লিকৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে মার্কিন যুক্তরাষ্ট্রলৈ তেওঁক স্থানান্তৰ কৰা হৈছে আৰু তেওঁক জেৰা কৰি থকা হৈছে সমান্তৰালকৈ ভাৰত চৰকাৰে ভাৰতৰ বিদেশ মন্ত্ৰালয়ে এক প্ৰেছ ৰিলিজ যোগেদি ব্যক্ত কৰিছে যে ভাৰতবৰ্ষই এখন উচ্চ স্তৰীয় কমিটি গঠন কৰিব আৰু মার্কিন যুক্তরাষ্ট্রের যি অভিযোগ সেই অভিযোগৰ তদন্ত আৰম্ভ কৰিব এই ঘোষণা ভাৰত চৰকাৰৰ আৰু মার্কিন যুক্তরাষ্ট্রই লগতে কৈছে বিগত সময়ত কানাডাৰ যি অভিযোগ নিজৰ নামৰ খালিস্তানৰ সমৰ্থকজনক হত্যা কৰোতে সমগ্র হত্যাকাণ্ডত ভাৰতৰ হাত থকাৰ যি কানাডাৰ অভিযোগ সেই অভিযোগকো উনুকিয়াইছে বা মার্কিন যুক্তরাষ্ট্রই সেই অভিযোগকো সদরি কৰিছে প্রেছ বিজ্ঞপ্তিখনত পরবর্তী সময়ত এই সমগ্র ঘটনায় মার্কিন যুক্তরাষ্ট্র ভারতবর্ষর সম্বন্ধত কি প্রভাব পেলায় সেয়া লক্ষণীয় হব এখন পৃথক খালিস্থানী দেশৰ পোষকতা কৰা গুৰ পটৱন সিং পান্নুনে বহুবাৰ শিৰোনাম দখল কৰিছে সংবাদ শিৰোনাম তেওঁ বহুবাৰ দখল কৰিছে কাৰণ বিভিন্ন সময়ত তেওঁ ভাৰতবৰ্ষৰ ৰাজনৈতিক নেতাসকলৰ বিৰুদ্ধে মন্তব্য কৰিছে হুংকাৰ দিছে হত্যা কৰাৰ আৰু অন্য ধৰণেও হুংকাৰ দিয়া পৰিলক্ষিত হৈছিল কিন্তু এইবাৰ তেওঁ শিৰোনাম সংবাদ শিৰোনাম দখল কৰিছে কাৰণ তেওঁক হত্যাৰ চেষ্টা কৰা হৈছে নিউয়ৰ্ক চিটিত মার্কিন যুক্তৰাষ্ট্ৰৰ নিউয়ৰ্কত তেওঁক হত্যাৰ চেষ্টা কৰা হৈছে আৰু তেওঁক হত্যাৰ চেষ্টা কৰিছে হত্যা কৰিবলৈ চেষ্টা কৰিছে ভাৰতবৰ্ষৰ চোৰাংচোৱা প্ৰতিষ্ঠানে এই অভিযোগ মার্কিন যুক্তরাষ্ট্রের মার্কিন প্রশাসনের মার্কিন যুক্তরাষ্ট্রের যি ন্যায় বিভাগ আছে সেই ন্যায় বিভাগে এখন প্রেস রিলিজ প্রকাশ করে এই অভিযোগ উত্থাপন করেছে যিখন প্রেস বিজ্ঞপ্তি সেই বিজ্ঞপ্তির স্পষ্ট রূপত উল্লেখ করা আছে যিজন ভারতীয় এজেন্ট যিজন ভারতীয় চোৰাংচোৱা প্রতিষ্ঠানের যিজন এজেন্ট তেওঁক উল্লেখ করা হৈছে সি সি ওৱান বুলি এক কোড নেমত তেওঁক উল্লেখ করা হৈছে আৰু তেওঁ নিখিল গুপ্তা নামৰ আন এজন ব্যক্তিক এই কামৰ দায়িত্ব দিছিলে আৰু নিখিল গুপ্তা নামৰ সেই ব্যক্তিজনে হত্যাকাৰীক সৈতে ইতিমধ্যে চুক্তিবদ্ধ হৈছিল হত্যাকাৰীক $1,00,000 দিয়াৰ তেওঁ প্ৰতিশ্ৰুতি দিছিলে আৰু $1,00,000ৰ বিনিময়ত পন্নুনক হত্যা কৰাৰ চিন্তা চৰ্চা কৰা হৈছিল কিন্তু এই হত্যাকাৰীগৰাকী ওলাল মার্কিন যুক্তৰাষ্ট্ৰৰ গুপ্তচৰ আৰু তেতিয়াই সকলো কথা পোহৰলৈ আহিল আৰু মার্কিন যুক্তরাষ্ট্রই অবকাশ পালে ভাৰতৰ বিৰুদ্ধে এক অভিযোগ উত্থাপন কৰিবলৈ নিখিল গুপ্তাক ইতিমধ্যে চেক ৰিপাব্লিকৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে মার্কিন যুক্তরাষ্ট্রলৈ তেওঁক স্থানান্তৰ কৰা হৈছে আৰু তেওঁক জেৰা কৰি থকা হৈছে সমান্তৰালকৈ ভাৰত চৰকাৰে ভাৰতৰ বিদেশ মন্ত্ৰালয়ে এক প্ৰেছ ৰিলিজ যোগেদি ব্যক্ত কৰিছে যে ভাৰতবৰ্ষই এখন উচ্চ স্তৰীয় কমিটি গঠন কৰিব আৰু মার্কিন যুক্তরাষ্ট্রের যি অভিযোগ সেই অভিযোগৰ তদন্ত আৰম্ভ কৰিব এই ঘোষণা ভাৰত চৰকাৰৰ আৰু মার্কিন যুক্তৰাষ্ট্ৰই লগতে কৈছে বিগত সময়ত কানাডাৰ যি অভিযোগ নিজৰ নামৰ খালিস্তানৰ সমৰ্থকজনক হত্যা কৰোতে
সমগ্র হত্যাকাণ্ডত ভারতের হাত থাকার যে কানাডার অভিযোগ, সেই অভিযোগকো উনুকিয়াইছে বা মার্কিন যুক্তরাষ্ট্রই সেই অভিযোগকো সদরি করেছে প্রেস বিজ্ঞপ্তিখনত। পরবর্তী সময়ত এই সমগ্র ঘটনায় মার্কিন যুক্তরাষ্ট্র ভারতবর্ষর সম্বন্ধত কি প্রভাব পেলায় সেয়া লক্ষণীয় হবে।